Aromica Talking Fingers. Zod Angulia Kothakoi. আপুনি শুনি আচৰিত হলেও এয়াই সঁচা। দীঘলী পুখুৰীৰ পাৰৰ টকিং ফিংগাৰ্ছ বুটিক এণ্ড কেফেলৈ গ'লে আপুনিও দেখা পাব আঙুলিৰে কথা কোৱা। এৰোমিকা টকিং ফিংগাৰ্ছৰ মূল আকৰ্ষণ তিনিগৰাকী বিশেষ যুৱতী। বিশেষভাৱে সক্ষম তিনিগৰাকী উচ্চ শিক্ষিত যুৱতীক লৈ আৰম্ভ কৰা হৈছে এৰোমিকা টকিং ফিংগাৰ্ছ। কোনোবাগৰাকী যদি মডেল, কোনোৱে এম্ব্ৰইডাৰী অথবা কম্পিউটাৰত পাৰ্গত, তেওঁলোক সমানেই টেলেণ্টেড। এডুকেশ্যন আছে, গ্ৰেজুৱেট হয় তেওঁলোক, বাকী ক্ষেত্ৰত দক্ষতা আছে, এম্ব্ৰইডাৰীত ভাল, কোনোবাই মডেলিং কৰে, কোনোবাই কম্পিউটাৰ নলেজ খুব ভাল, সকলো তেওঁলোক গ্ৰেজুৱেট, ভাল পঢ়া শুনিলে, ইংৰাজী জানে, খালি এটা সৰু স্কোপ লাগে য'ত তেওঁলোকে নিজকে প্ৰকাশ কৰিব পাৰে, তেওঁলোকে নিজে থিয় হ'ব পাৰে। খুব কষ্ট কৰে আৰু আমি খুব ভাল পাইছোঁ, আমি বহুত লাকি, ভগৱানক আমি ধন্যবাদ দিছোঁ যে আমি এনেকুৱা টীম মেম্বাৰ্ছ পাইছোঁ। মুখেৰে কথা ক'ব নোৱাৰিলেও অথবা আপুনি কোৱা কথা শুনিব নোৱাৰিলেও নহয় তেওঁলোকৰ কোনো বিশেষ অসুবিধা নাই, তেওঁলোকৰ কোনো সংকোচ অথবা দ্বিধাবোধ। আন দহজনৰ দৰে বেছ ভালকৈ কৰি গৈছে নিজৰ কৰণীয়। সাংকেতিক ভাষাৰে পৰিচৰ্যা কৰে গ্ৰাহকক, সেইটোৱে তেওঁলোকৰ বৈশিষ্ট্য। আমি যেনেকৈ মুখেৰে কথাখিনি কৈ বুজাওঁ, তেওঁলোকৰ বৈশিষ্ট্যতে আঙুলিৰে কথাবোৰ ইমান সৰু সৰু মাইনিউট ডিটেইলছ আপোনালোকে বুজাব পাৰিব যে আপোনালোকে তেওঁলোকৰ অংগী হাতৰ ভংগীমা দেখিয়ে গম পাব যে কি ক'ব বিচাৰিছে। আজিৰ পৰা কেইটামান দিন পূৰ্বে এইগৰাকী উদ্যমী যুৱক ৰঞ্জিত বৰুৱাৰ নেতৃত্বত আৰম্ভ হৈছিল এই বিশেষ চাহৰ বিপণীখন। বিপণীখনৰ সকলোখিনি কাম নিয়াৰিকৈ সম্পন্ন কৰে বিশেষভাৱে সক্ষম এই তিনিগৰাকী যুৱতীয়ে। গ্ৰাহকক পৰিচৰ্যা কৰাৰ পৰা আৰম্ভ কৰি বিল লোৱালৈকে সকলোখিনি কাম সম্পূৰ্ণ নিখুঁতভাৱে কৰে তেওঁলোকে। বিল গ্ৰহণৰ পিছত হাঁহিমুখে বিদায় দিয়ে গ্ৰাহকক। টকিং ফিংগাৰ্ছ বুটিক এণ্ড কেফেত পোৱা যায় প্ৰায় 60 বিধৰো অধিক চাহ। তাৰে ভিতৰত আছে বানবাটিৰ চেলেকা চাহ, নীলা চাহ, ঢেঁকীৰ চাহ, ভোট জলকীয়া চাহ আদি। গ্ৰাহকে বিচৰা প্ৰতিবিধ সামগ্ৰী হাঁহিমুখে গ্ৰাহকৰ হাতত তুলি দিয়ে এই তিনি বিশেষভাৱে সক্ষম যুৱতীয়ে। টি বুটি কেফেত আমি সকলো ধৰণৰ চাহ, গ্ৰীণ টি, হোৱাইট টি, নৰ্মেল মচলা টি, অৰ্থডক্স ব্লু টি, ভোট জলকীয়া চাহ, অসমীয়া ঢেঁকী চাহ, আৰু এটা চেষ্টা ৰাখিছোঁ যে আমি অসমীয়া চাহৰ ট্ৰেডিশ্যনেল চাহবোৰ যেনেকে বানবাটি চাহ, চেলেকা চাহ, গুড় চাহ, ঢেঁকী চাহ, এই সকলোবোৰ চাহ আমি ইয়াত পৰিৱেশন কৰোঁ। ইচ্ছা কৰা হলে আন কোনোৰ পুতৌ গ্ৰহণ কৰি সাধাৰণ জীৱন যাপন কৰিব পাৰিলে হয় তেওঁলোকে, কিন্তু তাকে নকৰি সুতৰ বিপৰীতে তেওঁলোকে দেখুৱাইছে জীৱন জিনাৰ কিছু ব্যতিক্ৰমী পদক্ষেপ। হৈ পৰিছে আন বহুতৰে বাবে আদৰ্শৰ প্ৰতীক। জীৱনৰ প্ৰত্যাহ্বানক তেওঁলোকে হাঁহিমুখে গ্ৰহণ কৰিছে, আনৰ পুতৌৰ পাত্ৰ হোৱাৰ বিপৰীতে সুচাৰুৰূপে কৰি গৈছে নিজৰ কৰণীয়। প্ৰত্যাহ্বানক একাষৰীয়া কৰি হাঁহিৰে জিনিছে জীৱন। আমাৰ পৰাও তেওঁলোকক জনালো অলেখ শুভকামনা। কেমেৰাত অলক চক্ৰৱৰ্তীৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।